হাই এভরিওয়ান, প্লাবি স্লিটল ওয়ার্ল্ডলৈ আপোনালোক স্বাগতম জনাইছোঁ আৰু আজি সকলো অসমবাসীকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জনালোঁ। আশা কৰোঁ আপোনালোকৰ সকলোৰে দিনটো ভালেই গৈ আছে, কাৰণ আজি ভোগালীৰ বতৰ আৰু এতিয়া সময় হৈছে 11:30। কিন্তু বতৰটো খুব ডাৱৰীয়া হৈ আছে এইকেইদিন, অলপ ঠাণ্ডাটো বেছি পৰিছে, চাগে ঠাণ্ডাটো যাব বিহুৰ পিছত। মানুহে তেনেকৈ কয় বিহুৰ পিছত ঠাণ্ডাটো গুচি যায় বুলি, চাগে তেনেকুৱাই হ'ব। যিয়ে নহওক, আপোনালোকৰ সকলোৰে বিহুটো ভালেই যাওক তাকেই মই কামনা কৰি আজি ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ। কালি উৰুকাৰ দিনা আপোনালোক কেনেকুৱা গ'ল মোক প্লিজ জনাব কমেণ্ট বক্সত। আৰু মোৰো ভালেই গ'ল, আমি ৰাইজৰ লগত একেলগে এসাঁজ খালোঁ, মানে মই মোৰ হাজবেণ্ডৰ ঘৰলৈ আহিলোঁ, আহি আমি একেলগে এসাঁজ খালোঁ যোৱাকালি ৰাতি। খুব ভাল লাগিল, সকলোকে লগ পালোঁ, মানে আমাৰ এওঁলোকৰ গাঁৱৰ মানুহখিনিক লগ পালোঁ। কিছুমানৰ লগত মোৰ চিনাকি হোৱাই নাছিলে, বিয়া হ'বৰ বেছি দিন হোৱাও নাই, মানে দুবছৰ হ'ল যদিও মই ইয়াত বেছি নাথাকোঁ কাৰণে মানুহখিনি সিমান চিনাকি হোৱা নাযায় মানুহখিনিৰ লগত। তথাপি কিছুমান নতুন নতুন মানুহক লগ পালোঁ, তেওঁলোকেও মোৰ লগত চিনাকি হ'ল, ভাল লাগিল। কিছুমানে জনালে যে তেওঁলোকে মোৰ ভিডিঅ' চায়, খুব ভাল লাগিল শুনি। আৰু আশা কৰোঁ যাতে তেওঁলোকে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ চাই, আশা কৰোঁ যাতে তেওঁলোকে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ চাই পেলাই মোক সঁহাৰি জগায়, গৈ যাবলৈ সাহস দিয়ে, এইখিনিয়ে মোৰ কাৰণে যথেষ্ট। চ' আপোনালোকে সকলোৱে মোক আশীৰ্বাদ কৰিব, আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ দ্বাৰাই মই আগুৱাই যাবলৈ সাহস পাম। আজিৰ ভিডিঅ'টোত মই দেখাম আপোনালোকক যে আজি মই কি কি কৰিম। আজি বিশেষ তেনেকৈ দিনৰ ভাগত কৰা নাযায়, তথাপি অলপ অলপ কিবা কৰিলোঁ, গতিকে ভিডিঅ'টো চাই থাকক আৰু যাতে ভিডিঅ'টো শেষলৈ চায়, তাকে মই আপোনালোকৰ ওচৰত অনুৰোধ জনালোঁ। আৰু বলক ভিডিঅ'টো চাওঁ। আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে জানেই কি কৰিব লাগিব, লাইক শ্বেয়াৰ আৰু লগতে ছাবস্ক্রাইব কৰি দিব নাপাহৰিব। মই দুদিনমান আগত আপোনালোক জনাইছিলোঁ যে আমাৰ ঘৰটো ৰং কৰা কাম চলি আছিলে আৰু এতিয়া ৰং কৰা কাম হৈ গ'ল। আৰু বিহুৰ কিছুদিন আগত মই গৈ পেলাই ঘৰটো অলপ চাফা কৰি আহিছিলোঁ আৰু উৰুকাৰ দিনা আমি সন্ধিয়া নোহোৱাৰ আগতে ঘৰত গৈ পালোঁ আৰু ঘৰটো অলপ চাফা কৰি এনেকৈ দুখনমান ফটো উঠিলোঁ। ৰং কৰা ঘৰত ফটো উঠি খুবেই ভাল লাগে। কালাৰবোৰ কেনেকুৱা হৈছে আপোনালোকে প্লিজ জনাব কমেণ্ট বক্সত। পিছদিনা ৰাতিপুৱা উঠি দুমাহী আছিলে, সেইকাৰণে অলপ ৰাইজৰ বাবে প্ৰসাদ আগবঢ়ালোঁ আৰু লগতে অলপ ঘৰৰ বাবেও আগবঢ়ালোঁ। চ' এনেকৈ অলপ যোগাৰ কৰি ল'লোঁ। গোঁসাই চাকি দিয়া স্থাপনাখনো অলপ চিজিল কৰি ল'লোঁ, মানে ৰং কৰাৰ বাবে সকলোবোৰ বস্তু অচিজিল হৈ আছিলে। চ' মই অলপ ডিচিপ্লিন কৰি ভালকৈ সজাই ল'লোঁ বস্তুবিলাক। পৰম্পৰা অনুযায়ী যিখিনি কৰিব লাগে মই যিমান পাৰোঁ চেষ্টা কৰি এনেকৈ অলপ লাড়ু পিঠা আগবঢ়াই ৰাইজৰ সন্মুখত উলিয়াবৰ বাবে সাজু কৰি থৈ দিলোঁ। আৰু আনফালে হাজবেণ্ড আৰু ল'ৰা ওলাই গৈছে, আগদিনা সকলোৱে এসাঁজ খাই পিছদিনা মেজি জ্বলাই যিহেতু, চ' তেওঁলোকো তাত গৈছে আৰু এইফালে মই এইখিনি ৰেডি কৰি ৰাখিছোঁ আৰু অলপ পিছত এইখিনি দিয়া হ'ব আৰু আমি সকলোৱে মিলি অলপ জলপান খাম। জলপান খোৱাৰ সময়ত ৰেকৰ্ডিং কৰা নহ'ল কাৰণ জ্যেষ্ঠ মানুহ বহুত থাকে, চ' তেনেকৈ কৰিব নোৱাৰিলোঁ বাৰু। তেনেকৈ কাম কিছু কিছু কৰিলোঁ আৰু গধূলি হোৱাৰ আগে আগে এনেকৈ মাছ আনিছিলে, চ' মাছখিনি প্ৰথমতে ভাজি ল'লোঁ আৰু মাছ বনাবলৈ গৈছোঁ আমি ওলকবিৰে। আৰু ওলকবি মিক্সিত অলপ পিচি ল'লোঁ, গোটেইখিনি একেলগে পিচি লোৱা নাই কাৰণ অলপ এনেকৈ ডাঠকৈ থৈ দিলে ভাল লাগে। আৰু আজি সকলোৱে অলপ বেছিকৈয়ে বনাব কাৰণ পৰম্পৰা অনুযায়ী আমি অলপ বেছিকৈ বনাই থৈ দিওঁ পিছদিনা খোৱাকৈ। আৰু এইখিনিকে কয় মাঘী পঁইতা ভাত, যদিও বহুতে কয় আগৰ মাঘী পঁইতা ভাতত কে এতিয়া অলপ বেছি বেলেগ ধৰণৰ হৈ গৈছে, কিন্তু তথাপি পৰম্পৰাটো বজাই ৰাখিবৰ বাবে সকলোৱে এনেকৈ আমি ৰাখি থৈ দিওঁ আৰু তেনেকৈ আমি বিহু পালন কৰোঁ। আমাৰ ঘৰত মাটিমাহৰ দাইল খোৱা মানুহ খুবেই কম, সেইবাবে মই মচুৰ দাইলখনকে বহাই দিলোঁ আৰু ভাজি এখন বনাম, লগতে তিতা আছে আৰু ওলকবিৰ আঞ্জা। চ' তেনেকৈ আমি বিহু খালোঁ আৰু মাখী পইতাৰ বাবে থৈ দিলোঁ, কিন্তু ৰেকৰ্ডিং কৰা নহ'লগৈ লৰালৰিকৈ। টি খাই লৈ আমি শুই গ'লোঁ, তাৰপিছত ৰাতিপুৱা ঘৰত অলপ মাখি পইতা খাই নিয়মটো কৰি আমি ওলাই গ'লোঁ মিষ্টাৰৰ বাইদেউৰ ঘৰলৈ। তেওঁলোকৰ ঘৰতো অলপ অলপ মাখি পইতা খালোঁ, খোৱাই বতৰ যিহেতু বাৰু ভোগালীৰ বতৰ, চ' খোৱা কামৰ বাহিৰেতো বেলেগ নাই, চ' খালোঁৱেই আৰু যিমান পাৰোঁ। তাৰপিছত অলপ ৰেষ্ট লৈ আমি আকৌ গ'লোঁ মাৰ ঘৰলৈ আৰু তাত আকৌ দিলে ভাত, মাঘী পইতা ভাত, আৰু পৰম্পৰা অনুযায়ী সকলোৱে দিয়ে সিদিনা। চ' মাহঁতেও দিলে, মাহৰ দাইল দিলে, মাটিমাহৰ দাইল, মাছ ভাজি দিছে, লগতে চিকেন বনাইছিলে ভণ্টি, চিলি চিকেন আৰু খাৰো আছে লগতে। চ' তেনেকৈ অলপ অলপ খাই আমি অলপ ৰেষ্ট ল'লোঁ তাতো, হাজবেণ্ডে খাই আছে লগতে ময়ো, আমি দুয়োটা একেলগে খাবলৈ আৰম্ভ কৰি দিলোঁৱেই, তেওঁ গমেই পোৱা নাই মোৰ ৰেকৰ্ডিং কৰা আগত মই অলপ ৰেকৰ্ডিং কৰি ল'লোঁ। এতিয়া ময়ো একে খাম, মাহঁতে খাইছে আমাৰ কাৰণে থৈ দিছিলে, আৰু এয়া মাহঁতে বনাইছে মাছ আৰু ফুলকবি। মাহঁতৰ ঘৰতো খাই লৈ আমি আকৌ গুচি গ'লোঁ মোৰ হাজবেণ্ডৰ ঘৰলৈ।
পিছদিনা আকৌ আমাৰ ঘৰত আলহী নিমন্ত্ৰণ কৰিলোঁ আৰু আলহী মেলিলে কোনো নাই মোৰ মাহঁত আৰু আমাৰ এওঁৰ বা দুজনী তেওঁলোকৰ ফেমিলিকেইটা চ' এনেকৈ মাতি আমিও এসাজ খালোঁ আৰু জুইত অলপ অলপ কিবা বনাইছোঁ লগতে গেছতো বনাইছোঁ আৰু বাইদেউক অলপ সোনকালে আহিব দিলোঁ তেওঁ কিবাকিবি বনোৱা আৰম্ভ কৰি দিছে মই গেছত দাইলখন আৰু মাছখিনি ভাজি থ'লোঁ আৰু এতিয়া মাহঁত আহিছে অহাৰ পিছত আকৌ চাহ পানী দিলোঁ সকলোকে দিয়াৰ পিছত ভণ্টি মাংসখন বনাব আৰম্ভ কৰিলে আৰু বাইদেউ অলপ ৰেষ্ট লৈ আছে তাৰপিছত এনেকৈ সৰু বাইদেউ ক'ৰবাৰে ওলাই গ'ল চাহ পানী খাই তেওঁক দেখুৱা হোৱা নহ'ল বাৰু চ' এনেকৈ আমি সকলোৱে মিলি এসাজ খাম বুলি সকলোৱে একেলগে ধৰা ধৰিকৈ বস্তুখিনি বনালোঁ যিহেতু মোৰ লগত বাচ্ছা থাকে কাৰণে তেওঁলোকে মোক অলপ অলপ হেল্প কৰিলে চ' ধৰা ধৰিকৈ এনেকৈ সকলোৱে কামখিনি হোৱা কৰি খাই বৈ আজৰি হ'লোঁ আৰু সেইখিনি ৰেকৰ্ডিং কৰা নহ'ল বাৰু খুব ব্যস্ত আছিলোঁ বাবে আৰু মাজতে ভণ্টি দুখনমান ফটো উঠিছিলে চাগে তাকে মই আপোনালোকৰ শ্বেয়াৰ কৰিলোঁ আৰু এয়া লাষ্টত ভণ্টি আৰু মই খাবলৈ ওলালোঁ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে মোক প্লিজ জনাব কমেণ্ট বক্সত আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰিলোঁ আজিলৈ ধন্যবাদ থাকিলে